নমস্কার মই ঘৰমুৱা পকী মোৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ 2020 প্ৰতি বছৰৰ দৰে তুমিও আহিছিলা নতুন উদ্যমেৰে নতুন আশা সকলো ঠিকেই চলি আছে ব্যস্ত মানুহ ব্যস্ত বাট সময়ৰ সোঁতত সকলো গৈ আছে আন্দোলনৰ সময়ছোৱাত আমি আমাৰ মাজৰ কেইজনমান কমৰেডক হেৰুৱাব লগা হ'ল ডাও ডাওকৈ জ্বলি থকা কা আন্দোলনৰ জুইকুৰা অসমবাসীৰ বুকুত শেষ নহওঁতেই কালৰূপী কৰোণা ভাইৰাছ নামৰ আতংকই সমগ্ৰ বিশ্বতে মহামাৰীৰ ৰূপ ল'লে সেই 2020 কিমানৰ প্ৰাণ কাঢ়ি নিলা কিমান আই মাতৃৰ বুকু উদং কৰিলা অৱশেষত ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এটি ঘোষণা করিলে আজ রাত 12 বজে সে সম্পূর্ণ দেশ মে সম্পূর্ণ লকডাউন হোনে যা রাহা স্তব্ধ বাটপথ স্তব্ধ পৃথিবী সময় যেন থমকি রইল যান্ত্রিকতা ভরা পৃথিবীখনের পৰা প্রকৃতিয়ে নিজক বিচারি পালে আহকচোন চাওঁ লকডাউনৰ সময়ছোৱাত কোনে কি কি কৰিলে ভিডিঅ'গ্ৰাফি মোৰ খুবেই প্ৰিয় আছিল লকডাউনৰ সময়ছোৱাত যথেষ্টখিনি সময় পালোঁ ঘৰুৱা পক্ষীৰ সপোনবোৰে যেন প্ৰাণ পাই উঠিল খুব ভিডিঅ' বনালোঁ ভিডিঅ' এডিট কৰিলোঁ কোনোৱে যদি ছবি আঁকি নিজৰ প্ৰতিভা বিকাশ কৰিলে কোনোৱে আকৌ জুতি লগাই ৰান্ধিলে কোনোৱে আকৌ মাছ ধৰিলে দেশৰ কৃষকসকলো পিছ পৰি নৰল খেতিত লাগি চনটোত মই বন্দী কৰি ৰখা কিছুমান দৃশ্য আহকচোন আমি একেলগে উপভোগ কৰোঁ
লাহে লাহে সময় বাগৰে, লকডাউন শেষ হয়, এতিয়া বাট পথ মুকলি। জীৱন যুদ্ধখনত নামি সকলো ওলাই আহিল, পুনৰ সপোনবোৰে প্ৰাণ পাই উঠিল, আশাৰ কিৰণ দেখিলে। হে 2020, তুমি বহুতো দিলা বহুতো নিলা, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ 2021 চনটো যাতে ভাল হওক, সকলোৰে মংগল। যদি আপোনালোকে ঘৰমুৱা পক্ষীৰ ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ।